Hello guys, welcome Welcome to to Molly's vlog. So today I am doing dare challenge. Aru dare. I am very day ago dare challenge. Ita kori silo. Very funny silo. Apnaal ke sathi nice way. Aru sala bo ma description box a link didim. Aru a to apni part two bolia ko bapare dare challenge part two. Oh yes, dare challenge part two. Ahi gal. Aru three ahi bapare future or aru. যদি আপোনালোকে চাই ভাল পায় আপোনালোকে কব কমেন্ট ছেকশ্যন কেনেকুৱা পালে আৰু বেলেগ বেলেগ চেলেঞ্জেছ লাগে যদি কব ডিয়াৰ নহলে বেলেগ বেলেগ কিবা সো আজি আমি ডিয়াৰ চেলেঞ্জ কৰিম ৰুলছ ইনি কৰিছো একচুৱেলি ইয়াত আমাৰ ওচৰত বহুত গাল চিট আছে মোৰ বাউটো ভৰ্তি নহয় পৰা পৈ পৈ গৈ আছে পুৰা মানে ইমান ডিয়াৰ্চ মই লিখিলো নহয় মানে বহুত আছে ডিয়াৰ্চ আৰু ডিয়াৰ্চ খিনি সবতে পইণ্টছ আছে আমি যিমান ডিয়াৰ্চ কমপ্লিট কৰিম সিমানে আমি পইণ্টছ পাম আৰু যিমান আমি কুইট কৰিম সিমানে পইণ্টছ আমাৰ নাহিব লেছ হ'ব আমি অকল 10 টাইমছ কৰিম এটা এটা চেলেঞ্জ নহ'লে মানে বহুত দীঘল হৈ যাব ভিডিঅ'টো সেইকাৰণে পটাপট পটাপট আমি অকল 10টা চেলেঞ্জ কৰিম আমি ডেৰ চেলেঞ্জ তো বোলা গতি আমি ষ্টাৰ্ট কৰোঁ আৰু তাৰ আগত পানিছমেণ্ট আছে পানিছমেণ্ট কাৰণে খেলি দুটা চিটছ আছে পানিছমেণ্টতো তো দুটা চিটছত এটা ভাল আছে এটা বেয়া আছে আৰু যোনটো যদি ভাল পায় তো পানিছমেণ্টটো কি পানিছমেণ্ট হয় যদি বেয়া পায় তো পানিছমেণ্টটো পুৰা আপাৰ লেভেলত পাই যাব তো এতিয়া বেছি দেৰি নকৰাই কাৰণে আমি পটাপট চেলেঞ্জটো ষ্টাৰ্ট কৰোঁ বোলা So first, I'm going to try to make sure that I'm going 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 to Rock, paper, scissors, shoot! Rock, paper, scissors! Oh, I'm going to make sure that I'm going to make sure that I'm going to make sure that I'm going to make sure Show your three favorite photo. Favorite photo. Okay. So guys, इच्छा मानी रखा बोले इमान इधर three favorite photo मुझे तो उठे ही नहीं ऐसे ताई नहीं जानू but I think ताई सबे हुआ because इमान तूने ना photo का सबे ही हुआ मुझे यार बहुत बहुत का photos ऐसे actually laptop तो ऐसे phone तो ऐसे आउ मानो हाँ ऐता favorite को थके तो और choose कोई बोले बहुत difficult है but मैं जिन तो phone और पाइस वालों इच्छा है तो picture टे अपने लोग दहाई सुवारो जिन तो अम्मी अमान मैंने भाल लेगी लेती है मैंने ताई भाल लेगी लेती है तो ओके दुनिया फोटो है एक फोटो एक একবি ফটো মই মই ক্লিক কৰিছিলোঁ সেই খনিকৰ পাৰ্কত ডিব্ৰুগড় গৈছিলোঁ আমি তো তাত তুলিছিলোঁ একবি মোক খুব ভাল লাগে আপোনালোকক ভালকৈ দেখি পোৱা নাই আৰু মই স্ক্ৰীণত দি দিম আপোনালোকে চাই ল'ব তাৰপাছত আৰু এখন আছে একবি স্ক্ৰীণশ্বটটো দি দিব মানে এতিয়া ক্লিয়াৰ নাহিব পাৰে মই স্ক্ৰীণত দি দিম একবি মোক বহুত ভাল লাগে আৰু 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 একপি ফ্ৰেম হয় আমি আনছ ইয়াত একপি এটো ফটো ফ্ৰেম হয় মোক বাৰ্থডে গিফ্ট দিছিলে মোৰ ফ্ৰেণ্ডছে মই কলেজৰ গ্ৰেজুৱেশ্যন কৰি থাকোঁতে তেতিয়া এইটো দিছিলে ছাৰপ্ৰাইজ বাৰ্থডে পাৰ্টি পাতিছিলে তাৰপিছত ছাৰপ্ৰাইজ বাৰ্থডে গিফ্ট দিছিলে তো একপি মোৰ বহুত ওৱান অফ মাই ফেভৰেট পিকচাৰ আৰু মই একপি বহুত ভাল লাগে বহুত নাইচ ফটো হয় একপি একচুৱেলি মোৰ ফ্ৰেণ্ড এজনীয়ে তুলিছিলে তাই মানে একদম ৰেণ্ডম মানে মই মানে ভবাই নাছিলোঁ মানে সিহঁতি এনেকুৱা কিবা প্লেন কৰিছে বুলি তো সিহঁতি বাহানা মাৰি মাৰি মোলৈ কথা পাতি মানে পটককৈ লুকাই লুকাই একপি ফটো ক্লিক কৰি লৈছিলে আৰু Tell your worst thing happened to you. Worst. So, মানে মূল আর এদিন কি হয়েছিল কি একচুয়ালি বহুত ভি আছিল হ্যাঁ আমি পাবলিক প্লেস আর ওখানে আসলে একচুয়ালি কি বহুত কিবা আসলে তো মানে গৈছে হাত আছে মই পটককে গৈ থাকোঁ রাস্তা এটা মিঠাই দোকান দেখিলো মানে তোমাৰ দেউতা ক'লে কি দেউতা মিঠাই মই তোমাৰ হাত খাই পানী কেনেকৈ লৈ গৈছিল তোমাৰ পটককে ভি কাৰ হাত খাই দিলে তোমাৰ লুকৰ এখন হাত থাকে না এনেকে এতিয়া মানে মই গমেই পাইছো বোলো কি হ'ল কি হ'ল আৰু সেই মানুহটো এনেকে চাইকে পৰা গ'লগে মোৰ দেউতা কৈছে যে সবক ক'লে তাৰপিছত মোৰ চাগে দেউতা এবাৰ বৰাবৰ যাওঁ ভাল হ'ল মানে পাছত গম পালা সেইখন যে দেউতাহঁত নহয় বুলি নহ'লে ধৰি ধৰি ক'ৰবাতে ওলাই গ'ল যেন মোৰ এনেকুৱা বহুত কিবা কিবি হয়গে চ' এতিয়া তোমাৰ টাৰ্ণ হয় মোৰ ইয়াৰ কমপ্লিট মই বেয়া হয় So, next, next, he said, eat any biscuit with so
dance in me pagal yes ab koi ka mazaa dekhi na sab pagal hobo tai ke dance koribo lagbo aru gabo lagbo nije kobo lagbo mukhe me pagal hu boli okay ro ab bhabe se tai ma back camera dikha tai ma bise tai hore khushi khushi dikhi ase ke boy so guys mo dance dekhla kala pagal hobo hope ase pagal na hoy so bola okay ready 1 2 3 start main pagal hu main pagal hu main pagal hu bas 10 minutes likha nasila bye ab etia mo chats chips and biscuit eat chips and biscuit together oh my god okay yaar chips khali aise kya tumhare wale duta flavor aise kun to khaba ka nahi sasa wala flavor aise okay biscuit to meetha hai hai तो I guess लेस तो भले ही वो संगे चॉकलेट तो आता है कि तुम चॉकलेट चलो और बिस्किट खाओ हम ना ना और भले ही वो चॉकलेट चॉकलेट के बिस्किट खाते ना मैं ओह नहीं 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 কমেন্টস কইবা আর চকলেটৰ লগত ব্লগ প্ল্যান কৰিছো বাই বাই